গগৈৰ এটি কল ৰেকৰ্ডিং ভাইৰেল হৈছে আৰু সেই কল ৰেকৰ্ডিংটোত গৌৰৱ গগৈয়ে কাক ৰাৱণ আখ্যা দিছে আপোনালোকক মই কল ৰেকৰ্ডিংটো শুনাম আপোনালোকে যেতিয়া সেই ৰেকৰ্ডিংটো শুনিব তেতিয়া আপোনালোকে সকলোৱে গম পাব যে আচলতে গৌৰৱ গগৈয়ে ৰাৱণ বুলি কাক আখ্যা দিছে অহংকাৰী ৰাৱণৰ এদিন পতন হৈছিল ৰাৱণে পূজা পাঠো কৰিছিল কিন্তু এটা সময়ত পতন হৈছিল এই বুলি কৈছে গৌৰৱ গগৈয়ে আচলতে কিহৰ বাবে সেই ব্যক্তিজনক তেওঁ ৰাৱণ বুলি আখ্যা দিব লগা হ'ল ৰাৱণ বুলি ক'ব লগা হ'ল এতিয়া নিৰ্বাচনৰ সময় গৌৰৱ গগৈ তেওঁ যিমানখিনি পাৰে তেওঁ প্ৰচাৰ চলাই আছে আৰু আগতেও মই আপোনালোকক কৈছোঁ যুৱ প্ৰজন্ম উঠি অহা যি নৱপ্ৰজন্ম গৌৰৱ গগৈৰ লগত আছে গৌৰৱ গগৈক ছাপৰ্ট কৰিছে গতিকে এইখিনি সময়তে এই কল ৰেকৰ্ডিংটোৱে কিন্তু অলপমান খলঠেকত পেলাইছে মানুহবোৰে ভাবিবলৈ বাধ্য হৈছে যে আচলতে গৌৰৱ গগৈয়ে কাক ৰাৱণ বুলি কৈছে গৌৰৱ গগৈ নিচিনা গৌৰৱ গগৈ কাকো এতিয়ালৈকে ব্যক্তিগত হিচাপত কাকো আন আন যিবোৰ বেছি সংখ্যকে যিধৰণে ব্যক্তিগত হিচাপত আক্ৰমণ কৰি কিছুমান কথা কয় কিন্তু গৌৰৱ গগৈয়ে তেনেকৈ কাকো ব্যক্তিগত হিচাপত আক্ৰমণ কৰি তেনেকৈ কোৱা নাই কিন্তু এইবাৰ কিহৰ বাবে গৌৰৱ গগৈয়ে ৰাৱণ বুলি ক'ব লগা হৈছে আৰু ৰাৱণ বুলি কাক তেওঁ আখ্যা দিছে জানিবলৈ নিশ্চয় আপোনালোকৰ মন গৈছে কল ৰেকৰ্ডিংটো শুনিবলৈও নিশ্চয় আপোনালোকৰ মন গৈছে ময়ো আপোনালোকক কল ৰেকৰ্ডিংটো শুনাম কিন্তু আপোনালোকে জনাব আপোনালোকৰ তাত আপোনালোকৰ যিটো সমষ্টিত আপোনালোকৰ সমষ্টিত নিৰ্বাচনী প্ৰচাৰ কেনেকুৱা চলিছে নিৰ্বাচনী প্ৰচাৰ কেনেকুৱা চলিছে আপোনালোকৰ সমষ্টিত আৰু আপোনালোকে কিভাৱে আহি থকা সময়ত কেনেকুৱা হ'ব আমাৰ পৰিস্থিতিবোৰ সময়বোৰ যিজনক আপুনি জয়যুক্ত কৰিব যিজনক আপুনি বিশ্বাস কৰিছে সেইজন ব্যক্তিয়ে আপোনাৰ সমষ্টিটোৰ আপোনাৰ ঠাইখিনিৰ আপোনালোকৰ দুখ দুৰ্দশাবোৰৰ কথা বুজিবনে আপোনালোকৰ কথা ভাবিবলৈ তেওঁৰ হাতত সময় হ'বনে প্ৰথম অৱস্থাত সকলোৱে আহিব আপোনালোকৰ ওচৰত সকলোৱে আহিব আপোনালোকৰ ঘৰত আপোনালোকৰ মনৰ কথাবোৰ বুজ ল'ব এইটো এটা নিয়মেই বুলি ক'ব পাৰি আগৰে পৰা প্ৰথমতে আহিব আহি আপোনালোকৰ মনৰ কথাবোৰ জানিবলৈ চেষ্টা কৰিব কি সমস্যা আছে কি সমস্যা নাই আপোনাৰ আশ্বাসো দিব যে অমুক ঠিক কৰি দিম তমুক ঠিক কৰি দিম ইত্যাদি বহুত আশ্বাস দিব যেতিয়াই সকলোবোৰ শেষ হৈ যাব তেতিয়াই কিন্তু সেইজন ব্যক্তিৰ আৰু দেখা দেখি নোহোৱা হৈ পৰিব সেই ব্যক্তিজন কিন্তু আৰু নাহে সেই ব্যক্তিজন যেতিয়াই বেছিভাগ সময়ত এনেকুৱা দেখা পোৱা যায় এই কথাখিনি গৌৰৱ গগৈয়েও কৈছে গৌৰৱ গগৈ আজি আপোনালোকে গমেই পাইছে কিছুদিন আগত গৌৰৱ গগৈ মাজুলীলৈ গৈছিল গৌৰৱ গগৈ যেতিয়া মাজুলীত গৈছিল গৌৰৱ গগৈ মাজুলী যোৱাৰ পিছত মাজুলীবাসী ৰাইজে গৌৰৱ গগৈক এটা কথাই কৈছিল যে ভাল লাগিছে আপুনি এতিয়া আহিছে আমাৰ মাজত কিন্তু আপোনাক এটাই আশা কৰিছোঁ আপোনাৰ পৰা যেন নিৰ্বাচন শেষ হৈ যোৱাৰ পিছত যেতিয়া আমি আপোনাক জয়যুক্ত কৰিম বা সময় যিয়ে নহওক কিয় কিন্তু পিছৰ পৰ্যায়ত যাতে আপুনি এতিয়া যিধৰণে আমাৰ মাজত আহিছে আমাৰ মনৰ কথাবোৰ জানিবলৈ চেষ্টা কৰিছে পিছৰ সময়তো যেন আপুনি আকৌ আহে আকৌ আহি আমাৰ দুখ দুৰ্দশাবোৰৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰে কাৰণ তেওঁলোকে দেখিছে আগৰ সময়বোৰত যিধৰণে আহে তেনেকুৱাকৈ আশ্বাস দিবলৈ বিভিন্ন ধৰণৰ নেতা তেওঁলোকে আহি আশ্বাসবোৰ দিয়ে চাগৈ পিছৰ সময়ত তেওঁলোকে আৰু দেখা দেখি নিদিয়ে যেতিয়া নিৰ্বাচন পাৰ হৈ যায় তেওঁলোকে যেতিয়া জয়যুক্ত কৰে তেওঁলোক যেতিয়া জয়যুক্ত হয় তাৰপিছত চাগৈ তেওঁলোকে আৰু দেখা দেখি নিদিয়ে আৰু তাৰ বাবে এইবাৰ গৌৰৱ গগৈ যাওঁতে মাজুলীবাসী ৰাইজে গৌৰৱ গগৈ কৈছে যে আপুনি এতিয়া যিধৰণে আহিছে আমি এটাই আশা কৰিছোঁ যে অনাগত সময়ত নিৰ্বাচনৰ পিছৰ সময়খিনিতো আপুনি এইধৰণে আহিব আমাৰ মনৰ কথাবোৰ জানিবলৈ চেষ্টা কৰিব আমাৰ সমস্যাবোৰৰ বিষয়ে আপুনি বুজ ল'ব এই কথাখিনি মই কোৱা কথা নহয় এই কথাখিনি গৌৰৱ গগৈ তেওঁ নিজেই কৈছে আৰু মই এতিয়া আপোনালোকৰ পৰা বেছি সময় নলওঁ আপোনালোকে হয়তো সকলোৱে শুনিবলৈ ইচ্ছুক হৈ আছে কল ৰেকৰ্ডিংটো কি কৈছিল গৌৰৱ গগৈ কি আছে কল ৰেকৰ্ডিংটোত কাক কৈছিল ৰাৱণ বুলি মই আপোনালোকক শুনাই আছোঁ আপোনালোকে শুনাক মই লগাই দিছোঁ কাষত আপোনালোকে শুনকচোন গৌৰৱ গগৈ কাক ৰাৱণ বুলি আখ্যা দিছে আচলতে এই ৰাৱণজন কোন আপোনালোকে যদি নিজৰ মাথাটো ভালকৈ খটুৱায় আপোনালোকে নিজে গম পাব আচলতে ৰাৱণজন কোন শুনক অহংকাৰ ৰাৱণৰ আছিলে ৰাৱণো নিজকে খুব শক্তিশালী খুব পূজা পাঠ কৰি খুব ভাবিলে আৰু তাৰপিছত অহংকাৰ পৰাজয় হ'ল তো শেষত গৈ একে কথা হ'বলৈ গৈ আছে মইতো পৰামৰ্শ দিম যে ইমান অহংকাৰী হ'ব নালাগে আজি আমাৰ কংগ্ৰেছৰ কাৰণে ৰাইজ ৰজা কিন্তু মুখ্যমন্ত্ৰীৰ কাৰণে তেওঁ নিজে ৰজাকে ভাবে আমি কংগ্ৰেছ দল ৰাইজক ৰজা আমি ৰাইজৰ সেৱক কিন্তু তেওঁ কথাই বতৰাই ভাবিছে যে তেওঁহে ৰজা ৰজাৰ দৰে সম্পত্তি ধনী বিভিন্ন ধৰণৰ তো সেইকাৰণে
পিছত গৈ জনতা জনসাধারণ হব এই কথা গম পাব অহংকার সদায় পরাজিত হয় এইটা একটা প্রমাণ আজি রাইজ মুখ্যমন্ত্রী বিভিন্ন সময় অঙ্কুর কথা কয়ে থাকে এটা আবেগর কিনা গণনা আছে নাকি জাতীয় চেতনা কিনা অঙ্কর আছে নাকি আয়ে সকলের আশীর্বাদ যে আমাকে দিছে তার কিনা অঙ্কর আছে নাকি অঙ্কর কই থাকব আমি মানুষ কিমান গামোচা দিছে মানে তার আমি আমি সকলে গণনা করব পারা নাই মানুষে যে একটা জাতীয় চেতনা জাগিছে যুবকখিনি যে আজি বাক স্বাধীনতা নাই এয়া লো যে খুব প্রকাশ করেছে তার গণনা কত তার অঙ্কর কত এইটা হৃদয়ের কথা আমি বুঝি পাইছো আর সেই কারণে অঙ্কর গণি থাকব আমি রাইজর আশীর্বাদ পাই থাকি সময় এটা আহিছেহে এটা লোকসভা নির্বাচন হব এটা মানুষ মুখলিকে নিজের কথাব কব যে আমার মানুষে কব যে আমার OPS কিয় দিয়া নাই যদি মুখ্যমন্ত্রী 1,000 কোটি টাকা ফ্লাইওভার বনাব পারে তো আমার সরকারি কর্মচারী সকলক OPS কিয় দিব নরে আজি আমার আশা কর্মীখিনিয়ে সুধি আছে যে আপনাদের যদি আঙ্গনবাড়ি কর্মীখিনিয়ে সুধি আছে যে যদি আপনাদের 2,000 টাকা দিব পারে লাখপতি দিব পারে তো আমার আৰু এয়াই আছিল গৌৰৱ গগৈৰ ভাষ্য গৌৰৱ গগৈৰ ভাষ্যখিনি আপোনালোকে সকলে নিশ্চয় শুনিলে আৰু এই ভাষ্যখিনি শুনাৰ পিছত হয়তো আপোনালোকে সকলে গমেই পাইছে যে কাক তেওঁ ৰাৱণ বুলি আখ্যা দিছে বৰ্তমান সময়ৰ ৰাৱণ বুলি আখ্যা দিছে বাকী নিৰ্বাচনৰ সময় এইবোৰ কথাত কটাকটি এইবোৰ চলিয়েই থাকিব গৌৰৱ গগৈকো বহুতে মতা মাছ মাইকী মাছ বুলি বহুতে গৌৰৱ গগৈকো ইটিকিং কৰে তেওঁকো ইটিকিং নকৰা নহয় গতিকে এইবোৰ কথাত কটাকটি চলিয়ে থাকিব কিন্তু লক্ষণীয় হয়ে পড়ব সময়ত যে কোনজন প্রার্থী আপনাদের নির্বাচন করে কোনজন প্রার্থীক আপনাদের বিশ্বাসযোগ্য বলে ভাবে কাক আপনাদের সমস্যাসমূহ বুঝ লোবলৈ কাক আপনাদের নির্বাচন করে যিজন ব্যক্তি আপনাদের সমস্যাব দুঃখ দুর্দশাবর কথা বুঝব কোনজন মাই ব্যক্তিক আপনি বিশ্বাস করব মোক কবলৈ দিয়া নাই সেয়া উত্তর আপনি নির্বাচনের সময়ত দিব কোনজন ব্যক্তিক আপনি নির্বাচনত জয়যুক্ত করব আপনি বিশ্বাস করব সেইবোৰ মোক কব নালাগে আহি থকা নিৰ্বাচনত আপোনালোকৰ এটা এটা ভোটে সেয়া গণনা কৰিব আপোনালোকৰ বিশ্বাসৰ বিশ্বাসখিনি গম পোৱা যাব যে আচলতে আপোনালোকে কাক বিশ্বাস কৰিবলৈ লৈছে কোনজন ব্যক্তিক আপুনি বিশ্বাস কৰিবলৈ লৈছে আৰু মই আগতেও কৈছোঁ এতিয়াও কৈছোঁ যিয়ে নকৰক কিয় নিজৰ বিবেকটো ভালকৈ লগোৱাব এইখিনি সময়ত আশ্বাসবোৰ বহুতেই দিব বহুতেই বহুত সপোন দেখুৱাব বহুতেই বহুত বিশ্বাস দিব গতিকে কিছুমান ভুল মিছা কথাত ভুল নাযায় সময়ত সঠিক সময়ত যাতে আপোনালোকে ভাল ব্যক্তি এজন নিৰ্বাচন কৰিব পাৰে আপোনালোকৰ সমষ্টিটোৰ কাৰণে আপোনালোকৰ ঠাইখিনি ভালৰ বাবে গতিকে সেইটোৱে মই আশা কৰিছোঁ আৰু বিশেষ নকওঁ ভিডিঅ'টোত ইমানতে এই ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ আপোনালোকৰ মতামতবোৰ আপোনালোকে জনাবৰ কাৰণে একেবাৰে নাপাহৰিব তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে আৰু যদি মোৰ ভিডিঅ'সমূহ চাই ভাল পাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব লগতে কাষত থকা বেল আইকনটোকো বজাব কাৰণে একেবাৰে নাপাহৰিব তেতিয়াহ'লে আজিলৈ ইমানতে এৰিছোঁ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে যোৱাৰ আগত সদায় কোৱাৰ পুনৰ এবাৰ কওঁ পুনৰ লগ পাম ধন্যবাদ।